Good evening, students. So, exercise 1.3 start kora agote. I mean, the topic amar aro ase. The topic ami hikim. Topic to the whole first is tomar identity relation. Ita identity relation mane ki? What's identity? Tomak jodi mo khudu ki identity mane ki? Tumi I card khon ulaba. Tat tomar naam, roll number ibila thakibo. Hoy noy. So, identity mane ase tomar porichoy. Okay, means tomar eta replica. Okay, just like tomar identity mane ki tumi jetia mirror ekhonot saba. Tumi kak dekhawaba? Nijok dekhawaba. That's the reflection of you. So that is your identity. So yateo identity mane ki koise? A relation on A is called the identity relation of if every element of A is a set to jiman kita element thakibo is related to itself. Nijor logote ki thakibo related thakibo. So yak ami jodi ami set builder form likhibo lage eneke likhim r A to A such that for all A belongs to A. A is element belongs to A capital A to is a set. A element to set ki thakibo belongs koribo. So jodi ami example lo hikibo lai te ki A B C D I mane identity just eta naam loisu tumi lage tumaloga jigon lobo para A tar identity relation ki hobo A B logot B hobo C logot C hobo D logot D hobo hoy are gote gita ami kot pam yate all A's are belongs to on the set A বুজি পালা so ইয়াৰ পিছত আহিব আমাৰ টপিক কনস্ট্যান্ট ৰিলেশন so এবাৰ আহা আমাৰ সেকেন্ড টপিক হৈছে কনস্ট্যান্ট ৰিলেশন ওকে কনস্ট্যান্ট ওয়ার্ড মানে তো জানা কনস্ট্যান্ট যোনটো ভ্যালু কেতিয়াও চেঞ্জ নহয় তাৰ মিনিং তাৰ ভ্যালুটো সদায় কি থাকিব সেম থাকিব so ইয়াতে চোৱা a relation on A is called constant relation ওকে ডেফিনেশন তো ইমান ধ্যান দিব নালাগে জাস্ট কি কৈছে এনে মনোযোগ দিবা if all the elements of the domain ডোমেইনৰ এলিমেন্টস বিলাক আছে ডোমেইন মানে কি কৈছিল ন কি ডোমেইন খনা তোমালকে কোঅৰ্ডিনেট বিলে হেবা থৈলোৱা 1 2 ইয়াক প্ৰথমটো কি বিলে কয় তোমাৰ ডোমেইন বিলে কয় ওকে এতিয়া of the domain are related to one and only one element of B এই দুটা সেট আছে A আৰু B so A সেটৰ যিবিলাক ডোমেইন থাকিব হে গুটেইটা ডোমেইন B ৰ অকল এটা এলিমেন্টৰ লগত কি থাকিব লাগিব ৰিলেটেড থাকিব লাগে এটা আমি এটা এক্সাম্পল লৈ বুজিম চাবা x to y মানে x or y এটা relation আছে where x belongs to a and is an odd number and y equal to 1 মানে x2 belongs to a করিব এটা a set a that এটা আছে element x y এটা element so x element to a set or belong করিব আৰু an odd number and y equal to 1 মানে x or element কিটা যদি odd number হয় then y value কি হ'ব সদায় 1 হ'ব এটা তাক বুজিবৰ কাৰণে আমি এটা এক্সাম্পল লৈছো let x such that x belongs to n মানে natural number কি হ'ব and x less than 11 so natural number less than 11 হলে কি নাম্বার আহে 1 2 3 4 5 6 7 8 9 10 কারণ natural number কোপা স্টার্ট হয় তোমার 1 এর পর স্টার্ট so এটো যদি আমি এটা এরো ডায়াগ্রামত আমি চাম মানে আমি এরো ডায়াগ্রাম শিকিছো আমি ঠিক আছে এটা কি কৈছে a তোমার কি x belongs to n এটা x আছিল এটা y আছিল ঠিক আছে so এতে 1 2 3 4 5 6 7 8 9 10 এটো আমাৰ আছিল কাৰণ x less than 11 বুলি কৈছে 10টা আহিব আৰু কি আছিল odd number and y equal to 1 what কি থাকিব only 1 থাকিব মানে y তোমাৰ যিকোনো নাম্বাৰ নাথাকক 2 3 4 5 6 7 8 9 10 যি নাম্বাৰ নাথাকক doesn't matter কুতে গিটা কালো ৰিলেট কৰিব only 1 আলো ৰিলেট কৰিব মানে আমি রিলেশন কি পড়িছিল রিলেশন মানে কি ইনপুট এন্ড আউটপুট সদায় x টু ইনপুট বুজায় কি দিছা আৰু y টু কি বুজায় সদায় আউটপুট কি পাইছা তুমি সো ইয়াতে যিকোনো ইনপুট নকৰাই কিয় এনসার সদায় কি পাবা তুমি 1 এ পাবা হেতে কোৱা হয় কনস্ট্যান্ট রিলেশন এই কনস্ট্যান্ট হৈ থাকিব এই বস্তুটো কিটাও কি নহয় চেঞ্জ নহয় এটা তুমি যিকোনো ভ্যালু দিয়া ঠিক আছে ওকে ইয়া তোমাৰ কি হৈছে অড বুলি কৈছো না সৰি 2 হ'ব নোৱাৰে 4 হ'ব নোৱাৰে 6 হ'ব নোৱাৰে 8 হ'ব নোৱাৰে আৰু 10 হ'ব নোৱাৰে 9 হ'ব কাৰণ আমাৰ অকল অড গিটা হে গৈছে ঠিক আছে মই গোটেইটা দিছিলো বুজাবৰ কাৰণে সো কোন গিটা নহয় 2 4 6 8 আৰু 10 নহয় কাৰণ x2 is an odd number বুলি কৈছে সো x ৰ ভ্যালু অকল অড গিটা মানে 1 দিলে তুমি 1 পাবা 3 দিলেও 1 পাবা 5 দিলেও 1 পাবা 7 দিলেও 1 পাবা 9 দিলে তোমালোকে কি পাবা 1 পাবা সো কনস্ট্যান্ট রিলেশনত কি মন ৰাখিবা যোনটো তোমাৰ এটা কি ডোমেইন আৰু ইয়াতে তোমাৰ কি হ'ব ৰেঞ্জ তো তোমাৰ ডোমেইন x ৰ যেটা অড আছে এটা ৰেঞ্জৰ তোমাৰ কি হ'ব অকল এটাই হ'ব ঠিক আছে কন্ডিশন চেঞ্জ হৈ থাকিব ডাজন্ট ম্যাটাৰ কন্ডিশন কি আছে চেঞ্জ হৈ থাকিব কিন্তু
কনষ্টেণ্ট নাম্বাৰৰ ভেলুটো ৰেঞ্জৰ কি থাকে সদায় সেম থাকিব ওকে ইয়াৰ পিছত আমাৰ সৰু এটা টপিক আছে আমি এইটো বুজিম ওকে ওকে এবাৰ সো আমাৰ টপিকটো আছিল ইকুৱেলিটি অফ ৰিলেশ্যন এটা ভেৰি ইজি টপিক ওকে সো ইয়াতে কি কৈছে ইকুৱেলিটি অফ ৰিলেশ্যন মানে আছে ইকুৱেলিটি মানে কি ইকুৱেল দুটা ৰিলেশ্যন ইকুৱেল কেতিয়া হ'ব টু ৰিলেশ্যন ইফ এফ এণ্ড জি দুটা ৰিলেশ্যন আছে এফ এণ্ড জি আৰ সেড টু বি ইকুৱেল দুটা ৰিলেশ্যন ইকুৱেল ঠিক আছে এটা সেটস নহয় এলিমেন্ট নহয় দুটা ৰিলেশ্যন এফ এণ্ড জি দুটা ৰিলেশ্যন কেতিয়া ইকুৱেল হ'ব ইফ দ্য ডোমেইন অফ এফ ইকুৱেল টু মানে যোনটো এফ মানে এফৰ যিবিলাক ৰিলেশ্যন আছে ৰিলেশ্যন কেতিয়া কি হ'ব লাগিব ডোমেইন অফ জিৰ কি হ'ব লাগিব ডোমেইন এণ্ড এফ এক্স ইকুৱেল টু জি এক্স ফৰ অল এক্স বিলংছ টু ডোমেইন এক্সৰ এলিমেন্ট এক্স হৈছে এলিমেন্ট মানে এলিমেন্ট কিটা যে ডোমেইন আছে কিটা ডোমেইনত বিলং কৰিব লাগিব তেতিয়াহে এফ এক্স ইকুৱেল টু কি হ'ব তোমাৰ জি এক্স হ'ব মানে একদম ইজিকে যদি ক'ব লাগে এফ এক্স যোনটো তোমাৰ এফ এক্সটো কি এটা ৰিলেশ্যন আহিব হয়নে ধেৰ কেইটা ৰিলেশ্যন আহিব গোটেইকেইটা ৰিলেশ্যন জি এক্সৰ কি হ'ব লাগিব ডোমেইন অফ জিৰ কি হ'ব লাগিব ডোমেইন হ'ব লাগিব ওকে যেতিয়া আমি কুৱেশ্যন আনসাৰ কৰিম তেতিয়া আমি ইয়াতে ভালকে ক্লিয়াৰ কৰিম ওকে এতিয়া আমি ষ্টাৰ্ট কৰো এক্সাৰসাইজ নম্বৰ 1.3 ওকে ওকে এবাৰ চাবা আমাৰ কুৱেশ্যন নম্বৰ 1 কি দিছে এক্সাৰসাইজ 1.3 এর A13 then write the identity relation A to A I such that A to A also write the universal relation on A so I গলো A to A বুলি কৈছে আৰু আইডেন্টিটি ৰিলেশ্যন বুলি যেটো কৈছে তোমাৰ আইডেন্টিটি মানে কি সেম টু সেম সো আমাৰ I কি হ'ব 1 1 আৰু 3 3 এটা হলো আইডেন্টিটি লগতে নেক্সট কোৱেশ্যনটো কি দিছে তাৰে অলসো রাইট দ্য ইউনিভার্সাল রিলেশন এটা ইউনিভার্সাল বুলি ক'লে যিমান এটা ৰিলেশ্যন আছে গোটেইটা লিখিব লাগিব সো ইউ ইকুৱেল টু 1 1 টু আছে অলৰেডি এতিয়া ইয়াত আইডেন্টিটি কেইটা আহিব আৰু বাকি যিমান এটা ৰিলেশ্যন আছে সেইকেইটা আহিব সো এ লগত এ যদি কৰো এটো যদি তোমালোকে এৰো ডায়াগ্ৰামত চোৱা এটা 1 3 1 3 সো 1 1 1 3 আহিব 3 1 3 3 আহিব হয়নে সো 1 1 আহিল 1 3 এটা ৰিলেশ্যন আহিব হয়নে 3 1 এটা আহিব আৰু লাষ্টত 3 3 এটা আহিব যেটো ইউনিভার্সাল বুলি কৈছে গোটেইকেইটা যিমানটা ৰিলেশ্যন হ'ব পাৰে গোটেইকেইটা আহিব সো খৰা কনফিউজন লাগিলে এৰো ডায়াগ্ৰাম ইউজ কৰিবা এৰো ডায়াগ্ৰাম ইউজ কৰিলে তোমাৰ বেছি ইজি ওকে নেক্সট আহা আমি কোৱেশ্চন নম্বৰ 2 কৰিম সো এবাৰ চাবা আমাৰ কোৱেশ্চন নম্বৰ 2 if A12 then write down all the relation on A লিখিব দিছে সো ৰিলেশ্যন A মানে কৈছে A to A ঠিক আছে ৰিলেশ্যন ওলৰ আগতে আমি এলিমেন্ট জানিব লাগিব এটা তোমাক কি কৈছে যেটো A ৰিলেশ্যন ওলাব দিছে on A সো প্ৰথমে আমি A cross A ওলাব লাগিব কি ওলাব লাগিব আমি A cross A A cross A ওলালে কি হ'ব যেটো on A বুলি কৈছে A to A সো A cross A কেটা এলিমেন্ট আছে এই মতে কৈছে 1 1 আহিব 1 2 আহিব 2 1 আহিব আৰু 2 2 আহিব কেনে গম পালো আমি চাৰিটা এলিমেন্ট হ'ব কাৰণ দুটা ইয়াতে আছে 2 into 2 কিমান হ'ব 4 এটা A cross A মানে আছে A to A ইহতৰ ইবা ৰিলেশ্যন ওলাব দিছে that then all the relation এতিয়া all the relation বুলি ক'লে কি হ'ব তোমাৰ R ওকে প্ৰথমে এইটো আহিব তাৰপিছত আহিব তোমাৰ এইটো তাৰপিছত আহিব তোমাৰ 1 2 ব্ৰেকেটত আহিব দেই এইটা আছে সিঙ্গেল এলিমেন্টস এটা মতে তোমাৰ কি কাৰ্লি ব্ৰেকেট আহিব তাৰপিছত আহিব তোমাৰ 2 1 2 2 এটা কেনেকৈ গম পাবা কিমানটা আহিব রুল কি আছিল যদি এটা ৰিলেশ্যন ওলাব লাগে যদি চাৰিটা এলিমেন্ট থাকে রুল আছিল কি কিমান তো 2 বেস করে 2 থাকিব তো টু দি পাওয়ার যিমান আহে তাহলে কিমান আহিব 16 টা ওকে 16 টা তাৰ পিছত একবাৰ এই দুটা আহিব 1 1 আৰু 1 2 ওকে এটা হল 1 2 3 4 5 পাঁচটা হল 1 2 হল এটা হল এবাৰ এই দুটা আহিব 1 1 2 1 হয়নে 2 1 তাৰ পিছত তোমাৰ এবাৰ 1 1 2 2 1 1 আৰু কোন আহিব 2 2 ওকে তাৰপিছত কোন আহিব এবাৰ এৰুটা 1 2 2 1
তাৰপিছত এবাৰ 1 2 2 2 1 2 2 2 তাৰপিছত এবাৰ 2 1 2 2 2 1 2 এটা হল আমাৰ 1 2 3 3 4 5 6 7 8 9 10 আৰু ছয়টা লাগে আমাৰ এবাৰ তিনিটাকে লম 1 1 1 2 2 1 এই তিনটা হল এবাৰ এইটো লম 1 1 1 তো অলপ ধৈৰ্য লাগিব দে কৰিবৰ কাৰণে বেছি জলবাজি নকৰিবা ঠিক আছে সো এইটো এই তিনটা হল ওকে এবাৰ এই তিনটা হ'ব একেলগে 1 2 2 1 আৰু 2 2 হৈ গল হলনে আৰু কি আছে চা 1 2 3 4 এই চাৰিটা হল 1 1 1 1 1 2 1 1 2 1 1 1 2 2 হল 1 2 2 1 হৈ গল 1 2 2 2 হৈ গল 2 1 2 2 হৈ গল হলনে সবে সব লগত আহিল দেন 1 1 1 2 2 1 এটা হৈ গল 1 1 1 2 2 2 হৈ গল 1 2 2 1 2 2 হৈ গল 13টা হল আৰু আমাক তিনটা লাগে ওকে সো কোন আহিব আমাৰ আৰু চাৰিটা থকা আহিব ন 1 1 1 2 2 1 আৰু আহিব 2 2 ওকে কেটা হল 1 2 3 4 5 6 7 8 9 10 11 12 13 14 আৰু দুজন আছে এটা হ'ব 5 এটা হ'ব 5 হলনে চোৱা 1 1 2 3 1 2 3 4 1 1 1 2 1 2 3 4 5 6 7 8 9 1 2 3 4 5 6 7 8 9 10 11 12 13 1 1 1 2 2 1 2 2 1 1 1 2 2 1 1 1 1 2 2 1 1 1 1 2 2 2 oh এটা আছে 1 1 2 1 2 2 তো বাড়ি গেছে না 1 1 2 1 2 2 হয়ে গেল 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 15 16 হয়ে গেল 16টা সো এটো হৈছে রাইট ডাউন অল দা রিলেশনস অন a to a বুঝিছা তো আমি হলো এর নেক্সট নাম্বার 2 first have our question number 3 ki dia ase if a 1 2 3 then find the elements of the relation r x y such that x equal to y and xy belongs to a on a so on a bili কোৱা লাগে মানে a to a ৰ ওপৰতে এটা মন ৰাখিবা on a bili ক'লে মানে যিকোনো থাকিব পাৰে a b to b on b a on a মানে a নিজৰ লগতে তাৰ এৰো ডায়াগ্ৰামটো দেখাত কৰা এনেকুৱা হ'ব মানে ইয়াতেও a এলিমেন্ট আছে ইয়াতেও a এলিমেন্ট সো ইয়াত যদি 1 2 3 আছে মিন্স ইয়াতো কি থাকিব 1 2 3 থাকিব কাৰণ ইয়াতে দুটা ৰিলেশন দিয়া না দুটা সেট দিয়া আছে নেকি নাই a আৰু b দিয়া নাই ইয়াত a on a দিছে ওকে সো উলাব কি দিছে আমাক ৰিলেশন উলাব দিছে xy মানে ফার্স্ট কোঅর্ডিনেট x হ'ব সেকেন্ড y হ'ব যত x আৰু y দুটাও সেম মানে x যদি 1 হয় y টো কি হ'ব 1 এ হ'ব আৰু এটো কোনটো ৰিলেশন আছে আইডেন্টিটি ৰিলেশন হয়নে সো আমাৰ आंसर সলিউশন কি হ'ব r is equal to 1 1 2 2 আৰু 3 3 বাস এখিনি অন যেতে x আৰু y বুলি কৈছে সো আমাৰ ৰিলেশনটো কি হ'ব 1 1 2 2 আৰু 3 3 ওকে আমি নেক্সট কোৱেশ্চনটো কৰো সো আমাৰ নেক্সট কোৱেশ্চনটো নম্বৰ 4 it is if z plus z মানে কি আছে ইন্টিজাৰ ওকে মনে ৰাখিবা r মানে তোমাৰ ৰিয়েল নাম্বাৰস আৰু z মানে তোমাৰ কি হ'ব z plus মানে পজিটিভ ইন্টিজাৰ পজিটিভ ইন্টিজাৰ কোন লাগিব 1 2 3 মানে ইন্টিজাৰ বিলাক আছে set of positive integer and r such that z to z মানে z নিজৰ লগতে কি আছে তোমাৰ ইয়াতে অলৰেডি কৈছো যদি সেম নাম্বাৰ এনেকে থাকে সদায় এনেকে দুটা ড্ৰ কৰি ল'বা কি কিটা হয় এৰো ডায়াগ্ৰাম ঠিক আছে এতিয়া ইয়াত কি হ'ব পজিটিভ এতিয়াও z প্লাস এতিয়াও z প্লাস
ইয়াতে 1 2 3 4 5 6 মানে এনেকে তোমাৰ 15 16 এনেকে আহি যাব আৰু ইয়াতে তোমাৰ 1 2 3 4 5 6 15 16 এনেকে আহি যাব হয় এতিয়া কৈছে R as A B belongs to Z class আর A আর B দুটা এলিমেন্ট দুটা Z class belong করে আর A minus B greater than 2 মানে A এর পৰা যদি B minus কৰা হয় greater than 2 হ'ব লাগিব এতিয়া ফার্স্ট আমি চাও যদি 1 minus 1 কৰি কি পাম 0 পাম হ'ব নোৱাৰে 2 minus 1 কিমান হ'ব 1 1 greater than 2 হৈ জানো নহয় 3 minus 1 2 সেইটো হ'ব নোৱাৰে কাৰণ আমাৰ greater than বুলি কৈছে সো আমাৰ ৰিলেশন ফার্স্ট ৰিলেশন কি হ'ব 4 আৰু 1 আৰু 4 minus 1 কি হ'ব 3 is greater than 2 এনেকৈ 5 minus 1 6 minus 1 7 minus 1 তেনেকৈ হল তো তেনেকৈ আমি ৰিলেশন যাই দিব পাৰিম যেহেতু z প্লাস বুলি কৈছে আৰু কোনো কন্ডিশন নাই লিমিট নাই তো কি হ'ব আমি ইনফিনিট লৈকে যাব পাৰিম সো কোৱেশ্চনটো কি কৈছে ইজ ইট ইজ এ ফিনিট ৰিলেশন সলিউশন হ'ব it is an infinite relation কাৰণ z কি থাকিব z to infinite থাকিব আমি infinite relation তেনেকা বনাব পাৰিম এনে 4 ৰ লগত 1 কৰিব পাৰে এনেকে 15 15 minus 1 16 minus 1 এনেকে up to infinity তো কি থাকিব infinity লৈকে গৈ থাকিব হয় ওইটো পালো represent r as a set in a roster form বলি লিখিব দিছে ইজি roster form লিখিলে কি হ'ব 4 1 হয়নে 5 1 হ'ব আচ্ছা 6 1 হ'ব হল সবে এনেকে দত লিখিবলৈ আমি কি লিখিব পাৰো যদি 2 লোড কৰিব লাগে 4 - 2 কৰিব পাৰিবা নোৱাৰা আৰু 4 - 2 2 হ'ব 5 - 2 কৰিব পাৰিবা यस কি হ'ব 3 তো 5 - 2 যদি 3 হয় ফার্স্ট রিলেশন হ'ব 2 লগত 5 then 6 2 মানে 7 এনেকে দত কৈ থাকা যিমান ইচ্ছা তুমি হিমান লৈকে গৈ থাকিব পাৰিবা বুজি পালা ওকে সো এটা আমাৰ কোৱেশ্চন নম্বৰ 4 আমি নেক্সট যিবিলাক কোৱেশ্চন আছে আমি নেক্সট পাৰ্টত কৰিম সো তোমাৰ তেতিয়ালৈকে আগৰ যিবিলাক ভিডিও আছে আৰু ইয়াৰ যিখিনি টপিক আছে এইখিনি আগতে ক্লিয়াৰ কৰি ল'বা ওকে থ্যাংক ইউ